নমস্কার বন্ধু বান্ধৱীসকল, এতিয়া মই যাব ওলাইছোঁ মাৰ ঘৰত। মাহঁতৰ বিশ্বকৰ্মা পূজাৰ কাৰণে প্ৰতি বছৰে যোৱা নহয়, কিন্তু এইবাৰ যিহেতু ঘৰত তেনেকুৱা পূজা কৰিব পৰা নাই, সেয়ে ভাবিলে এবাৰ ঘৰৰ পৰাই আহোঁ। বহুদিন যোৱাও নাই, ভিডিঅ'টো চাই থাকি ফটো গাড়ীত বহি আমাৰ কাৰণে ৰখি আছে, পুৰা এক্সাইটেড মামাৰ ঘৰত যাব। আমি আহি পালোঁ এতিয়া ভেটাত। আমাৰ পূজা ইয়াতে কৰে, যিহেতু আমাৰ গোটেইখিনি ব্যৱহাৰ ইয়াৰ পৰাই আৰম্ভ, সেইকাৰণে পূজাও আমাৰ ইয়াতে কৰে। পৰিয়ালৰ গোটেইবিলাক আহিছে আৰু আলহীও আহিছে, আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া পুৰোহিতৰ কাম শেষে, মাহঁতে সেৱা কৰি আছে, তাৰপিছত বাকীখিনি খোৱা লোৱাখিনি বাকী আছে আৰু। বিশ্বকৰ্মা পূজাৰ দিনাৰে পৰা ভেটাৰ ইটা বনোৱা আৰম্ভণি হয়। এনেকৈ ঘৰৰ প্ৰতিজন সদস্যই এনেকৈ ইটা এটা এটাকৈ বনাই দিয়ে ফাৰ্ষ্ট। বাকী কেতিয়াবা আপোনালোকক দেখুৱাব চেষ্টা কৰিম ইটা ফায়াৰিং। এনেকৈ আজিৰ পৰা প্ৰচেছবিলাক আগবাঢ়ি থাকিব। আমাৰ পুতু গৈছে দেই ইটা বনাব। এতিয়া আহি চাৰি চাৰি হোৱা মোটামুটি শেষে আৰু ঘৰত যাব ওলাইছোঁ। এয়া চিনাকি কৰি দিম দেই, মই মমি, পুৰাৰ ছোৱালী, পেহী ছোৱালী, বাৰ ছোৱালী, গোটেইবিলাক আছে, গোটেইবিলাকক আজি লগ পালোঁ, ভাল লাগিছে চবকে লগ পাই। এনেকৈ আৰু লগ পোৱা সদায় নহয়, আজি গোটেইবিলাক পূজাৰ কাৰণে ইয়াতে আহিছে, চবকে লগ পালোঁ। এতিয়া আৰু অলপ পিছত ঘৰত যাম আৰু, মাহঁতক মাত লগাওঁ, লগাই কিনে আৰু যাম ঘৰত। এতিয়া এয়া মোৰ দাদা, ডাঙৰ দাদা ৰাজীৱ ডেকা, তাৰপিছত আছে মোৰ ককা অসমীয়া বোলছবিৰ কমলচন্দ ডেকা, আপোনালোকে চবে চিনি পায়ে, তেওঁৰ দেউতা ঘৰ মান্দাকাটাত। মোৰ ঘৰ কলিতাপাৰাত, পুৰা ককাৰ ঘৰ মান্দাকাটা। আপোনালোকক কোৱা হোৱাই নাছিলে মোৰ ঘৰ কলিতাপাৰাত হয়, মান্দাকাটাৰ ওচৰত।